নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। বন্ধু বান্ধৱীসকল, ভিডিঅ'টোত লৈছোঁ আপোনালোকলৈ এমপ্লয়ী ষ্টেট ইঞ্চুৰেঞ্চ কৰ্পৰেশ্যন মিনিষ্ট্ৰী অফ লেবাৰ এণ্ড এমপ্লয়মেণ্টে মুকলি কৰি দিয়া এডভাৰ্টাইজমেণ্ট কৰিলে। এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰ্টাইজমেণ্টখন, য'ত আপোনালোকৰ তেওঁলোকে 1930টা পোষ্ট এজ এ আপোনালোকৰ নাৰ্চিং অফিচাৰ হিচাপে ৰিক্ৰুইটমেণ্ট কৰিব। ইণ্টাৰেষ্টেড এলিজিবল কেণ্ডিডেটসকলে পোষ্টখিনি কি ধৰণে এপ্লাই কৰিব, তেওঁলোকৰ কোৱালিফিকেশ্যনছ এক্সপিৰিয়েঞ্চখিনি কি বিচাৰিছে, এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডেটসমূহ কেতিয়ালৈকে আছে, কেতিয়াবা ফৰ্ম ফিলআপসমূহ মুকলি হৈছে, ইলেকশ্যন প্ৰচিডিউৰটো কি ধৰণে হ'ব, তাৰ কাৰণে আপোনালোকৰ ছিলেকশ্যন টেষ্টসমূহ কেনেকৈ দিব লাগিব, কেতিয়া হ'ব, আপোনালোকৰ গোটেই কথাখিনি ভিডিঅ'টোত সম্পূৰ্ণকৈ ডিছকাছ কৰিম। ছ' ভিডিঅ'টো আপোনালোকে প্ৰথম ভাগলৈ চাব। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি চেনেলটোলৈ প্ৰথমবাৰ কাৰণে আহিছে, চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষতে থকা আপোনালোকে বেল আইকনটো প্ৰেছ কৰি থ'ব, যাতে চেনেলটোৰ পৰা আপোনালোকে জব ৰিলেটেড নটিফিকেশ্যনবিলাক ৰেগুলাৰ বেচিছত আপডেট পাই থাকে। আমি আপোনালোকৰ জব ৰিলেটেড নটিফিকেশ্যনখিনি আপোনালোকক ৰেগুলাৰ বেচিছত আপডেট দিবলৈ চেষ্টা কৰি থাকোঁ। ছ' পাৰিলে আপোনালোকে ভিডিঅ'টো বন্ধু বান্ধৱীৰ মাজতো শ্বেয়াৰ কৰিব। এতিয়া আপোনালোকৰ ESIC মুকলি কৰি দিয়া পোষ্টখিনি ডিটেইলছত চাওঁ। ছ' এডভাৰ্টাইজমেণ্টখনৰ ওপৰতে আপোনালোকৰ লিখি থোৱা আছে 1930 পোষ্ট আপোনালোকৰ ভেকেঞ্চিজ আছে, তেওঁলোকে নাৰ্ছিং অফিচাৰ হিচাপে ৰিক্ৰুইটমেণ্ট কৰিব। ইয়াত আপোনালোকৰ কেটেগৰিয়াছ পোষ্টখিনি ভগাই থোৱা আছে। আনৰিজাৰ্ভৰ কাৰণে আপোনালোকৰ 892 পোষ্ট, ইকনমিকেল উইকাছ ছেকশ্যনৰ কাৰণে 193, অ' বি চিৰ কাৰণে 446, SC কাৰণে আপোনালোকৰ 235, ST কাৰণে 164, আৰু ফিজিকেলি হেণ্ডিকেপৰ কাৰণে আপোনালোকৰ 168 পোষ্ট তেওঁলোকে ৰিক্ৰুইটমেণ্ট কৰিব। পোষ্টখিনিৰ কাৰণে আপোনালোকৰ পে লেভেল হ'ব লেভেল 7, বায়োমেট্ৰিক্স আপোনালোকৰ 7, CPC কাৰণে আপোনালোকৰ চেলেৰিসমূহ পাব। এপ্লাই কৰিবৰ কাৰণে এজ লিমিট এটা মেনশ্যন কৰি থোৱা আছে। ইকনমিকেল উইকাৰ ছেকশ্যন আৰু আনৰিজাৰ্ভ কেটেগৰি কাৰণে 30, OBC কাৰণে 33 আৰু ST SC কাৰণে 35, ফিজিকেলি হেণ্ডিকেপ কেণ্ডিডেটছৰ কাৰণে 40, ঠিক আছে। লৱাৰ এজ লিমিট হৈছে আপোনালোকৰ 18। পোষ্টখিনিৰ কাৰণে আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনছ কি বিচাৰিছে চাওঁ। এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ BSc অনাৰ্চ ইন নাৰ্ছিং ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি বিচাৰিছে, বা আপোনালোকৰ ৰেগুলাৰ কোৰ্ছ ইন BSc নাৰ্ছিং ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি বা ইনষ্টিটিউট, বা পোষ্ট বেচিক নাৰ্ছিং ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি বা ইনষ্টিটিউশ্যন পাছ আউট বিচাৰিছে, নতুবা আপোনালোকৰ ৰেজিষ্টাৰ্ড এজ এ নাৰ্ছ বা আপোনালোকৰ মিডৱাইফ, ৰেজিষ্টাৰ্ড নাৰ্ছ বা ৰেজিষ্টাৰ্ড নাৰ্ছ এণ্ড ৰেজিষ্টাৰ্ড মিডৱাইফ উইথ ষ্টেট কাউঞ্চিলৰ পৰা বিচাৰিছে, নতুবা আপোনালোকৰ ডিপ্ল'মা ইন জেনেৰেল নাৰ্ছিং মিডৱাইফ ফ্ৰম ৰিকগনাইজ বৰ্ড বা কাউঞ্চিলৰ পৰা বিচাৰিছে, লগতে আপোনালোকৰ ৰেজিষ্টাৰ্ড এজ এ নাৰ্ছ বা নাৰ্ছ মিডৱাইফ উইথ ষ্টেট নাৰ্ছিং কাউঞ্চিলৰ পৰা বিচাৰিছে। মিনিমাম আপোনালোকৰ 1 year এক্সপিৰিয়েঞ্চ বিচাৰিছে, আপোনালোকৰ ইন মিনিমাম 50-bedded হস্পিটেলৰ পৰা বিচাৰিছে, ঠিক আছে। ছ' কেণ্ডিডেট যিসকল ইণ্টাৰেষ্টেড হয় আৰু তেওঁলোকৰ ডিউটিজখিনি কি কি হ'ব ইয়াতে তেওঁলোকে মেনশ্যন কৰি থৈছে, ছ' আপোনালোকে নিজৰ ডিউটিজখিনি চেক কৰি চাব পাৰে, ঠিক আছে। ছ' 2 আপোনালোকৰ প্ৰভেশ্যন পিৰিয়ড থাকিব। ইয়াতে আপোনালোকৰ ইম্পৰ্টেণ্ট ডেটছখিনিৰ কথা মেনশ্যন কৰি থৈছে। ছ' আপোনালোকৰ ফৰ্ম ফিলআপসমূহ মুকলি হৈছে 7 মাৰ্চৰ পৰা, আৰু ফৰ্ম ফিলআপ কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডেটটো হৈছে 27 মাৰ্চ। 27 মাৰ্চৰ আগত কেণ্ডিডেটসকলে অনলাইন ফৰ্ম ফিলআপ কৰি শেষ কৰিব লাগিব। গোটেইখিনি অনলাইন প্ৰচেছত আপোনালোকৰ কোনো অফলাইন মোড নাই। এতিয়া চাওকচোন আপোনালোকৰ পোষ্টখিনিৰ কাৰণে ছিলেকশ্যন প্ৰচিডিউৰটো কি ধৰণে হ'ব। ছ' আপোনালোকৰ যোনটো ৰিক্ৰুইটমেণ্ট টেষ্ট হ'ব, ৰিক্ৰুইটমেণ্ট টেষ্টটোৰ কাৰণে আপোনালোকে এক্সামিনেশ্যনছ দিব লাগিব, ঠিক আছে। ছ' আপোনালোকৰ এক্সামিনেশ্যন টেষ্ট হ'ব, তাৰপৰা আপোনালোকৰ শ্বৰ্টলিষ্টেড কৰিব, শ্বৰ্টলিষ্টেড কেণ্ডিডেটছখিনিকে আপোনালোকৰ ফাৰ্ডাৰ ছিলেকশ্যন প্ৰচিডিউৰটোৰ কাৰণে মাতিব। ছ' আপোনালোকৰ দুঘণ্টীয়া পৰীক্ষা হ'ব, অবজেক্টিভ টাইপ হ'ব আপোনালোকৰ। ইয়াতে ছিলেবাছখিনিৰ কথা মেনশ্যন কৰি থৈছে, ছিলেবাছখিনি আপোনালোকে চেক কৰি ল'ব আৰু সেই টপিকৰ মতে আপোনালোকে পঢ়িব লাগিব, তাৰপৰা আপোনালোকৰ এক্সামছখিনি হ'ব। ছ' ৱেটেজ আপোনালোকৰ 100%, তাৰপৰা আপোনালোকৰ ৰিক্ৰুইটমেণ্ট টেষ্টৰ পৰা তেওঁলোকে ছিলেকশ্যনছখিনি কৰিব। ইয়াতে আপোনালোকৰ ছিলেকশ্যন টেষ্টৰ কাৰণে এক্সামিনেশ্যন চেণ্টাৰ্ছখিনি মেনশ্যন কৰি থোৱা আছে, কেণ্ডিডেটসকলে এক্সামিনেশ্যন চেণ্টাৰ্ছখিনি চেক কৰি ল'ব। ছ' আপোনালোকৰ যোনটো ৰিক্ৰুইটমেণ্ট টেষ্ট হ'ব, ৰিক্ৰুইটমেণ্ট টেষ্টটো আপোনালোকৰ 7 জুলাই 2024 হ'ব আপোনালোকৰ, ঠিক আছে। ৰিক্ৰুইটমেণ্ট টেষ্টৰ কাৰণে ইয়াতে আপোনালোকৰ ডেটটো মেনশ্যন কৰি থোৱা আছে। কিছুমান ইয়াতে আপোনালোকৰ ইম্পৰ্টেণ্ট নোটছখিনিৰ কথা মেনশ্যন কৰি থৈছে, আপোনালোকে কাইণ্ডলি এবাৰ চেক কৰি ল'ব। ছ' যিসকল ইণ্টাৰেষ্টেড কেণ্ডিডেটছ হয়, কেণ্ডিডেটসকলে আপোনালোকে ফৰ্ম ফিলআপ কৰোঁতে এপ্লিকেশ্যন ফি এটা পে' কৰিব লাগিব। আপোনালোকৰ 25 এপ্লিকেশ্যন ফি এটা পে' কৰিব লাগিব। যিসকল ফিমেল কেণ্ডিডেটছ, ST SC আৰু ফিজিকেলি হেণ্ডিকেপ কেণ্ডিডেটসকল আছে, তেওঁলোকে কোনো এপ্লিকেশ্যন ফিসমূহ পে' কৰিব নালাগে, তেওঁলোকৰ কাৰণে টোটেলি ফ্ৰী হয়। বাকী জেনেৰেল OBC কেণ্ডিডেটসকলে 25 এপ্লিকেশ্যন ফি এটা পে' কৰিব লাগিব, যোনটো আপোনালোকে যেতিয়া অনলাইন ফৰ্ম ফিলআপ কৰোঁ, অনলাইন ফৰ্ম ফিলআপ কৰোঁতে আপোনালোকে এপ্লিকেশ্যন ফিটো পে' কৰি দিব পাৰিব, ঠিক আছে। ছ' ইয়াতে আপোনালোকৰ ডেটছখিনি মেনশ্যন কৰি থোৱা আছে। এতিয়া চাওকচোন বন্ধু বান্ধৱীসকল, আপোনালোকে পোষ্টখিনি কি ধৰণে এপ্লাই কৰিব। ছ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ অনলাইন লিংক এটা মুকলি কৰিছে আপোনালোকৰ এমপ্লয়মেণ্ট ESIC-এ। ছ' আপোনালোকৰ সেই লিংকত গৈ পেলাই আপোনালোকে ক্লিক কৰি ফৰ্ম ফিলআপ কৰিব লাগিব, ঠিক আছে। তাৰ কাৰণে আপোনালোকে চিন্তা নকৰিব, ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত আপোনালোকৰ এডভাৰ্টাইজমেণ্টখন প্ৰভাইড কৰি থওঁ, এপ্লাই কৰিবৰ কাৰণে লিংকটো প্ৰভাইড কৰিম, মই তেওঁলোকৰ অফিচিয়েল ৱেবছাইটৰ লিংকসমূহ প্ৰভাইড কৰি থম। ছ' আপোনালোকে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত গৈ পেলাই চেক কৰি ল'ব, তাতে আপোনালোকে সকলো ডিটেইলছ পাই যাব। ৰিগাৰ্ডিং যেতিয়া আপোনালোকে ফৰ্ম ফিলআপ কৰে, ফৰ্ম ফিলআপ কৰোঁতে আপোনালোকে নিজৰ ফটোগ্ৰাফ ছিগনেচাৰখিনি আপলোড কৰিব লাগিব, ঠিক আছে, আৰু লগতে আপোনালোকৰ আইডেণ্টি প্ৰুফ আপলোড কৰিব লাগিব। ছ' আপোনালোকে আগতীয়াকৈ সেই বস্তুখিনি ৰেডি কৰি ল'ব, যাতে আপোনালোকে ফৰ্ম ফিলআপ কৰোঁতে কোনো অসুবিধা নহয়, ঠিক আছে। বাকী কমপ্লিট ডিটেইলছ আপোনালোকৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত এডভাৰ্টাইজমেণ্টখন প্ৰভাইড কৰি দিম।
কিবা যদি কনফিউজন থাকে আপোনালোকে এবাৰ এডভাৰটাইজমেণ্টখন চেক কৰি ল'ব ঠিক আছে সো বন্ধু বান্ধৱীসকল ভিডিওটো দেখিলে সবাই ধন্যবাদ চেনেলটো যদি প্ৰথম আগতে আছে সাবস্ক্রাইব কৰি থব কাখতে থকা বেল আইকনটো প্ৰেছ কৰি থব চেনেলটো লগত আপোনালোকে সাবস্ক্রাইব কৰি থব যাতে আপোনালোকে চেনেলৰ জব ৰিলেটেড নটিফিকেশ্যনখিনি ৰেগুলাৰ বেছিছত আপডেট পাই থাকে আমি আপোনালোকৰ জব ৰিলেটেড নটিফিকেশ্যনখিনি আপোনালোকক ৰেগুলাৰ বেছিছত আপডেট দিবলৈ চেষ্টা কৰি থাকোঁ ধন্যবাদ জয় অসম।